নমস্কাৰ মই গীতাঞ্জলি শৰ্মা পুনৰ এটা ইনফৰ্মেটিভ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ যদি আপোনালোকৰ কান্ধৰ বিষ হৈ আছে তেতিয়াহলে এই ভিডিঅ'টো শেষলৈকে চাব আজিৰ ভিডিঅ'টোত মই আপোনালোকক কেইটামান খুবেই সহজ ঘৰতে কৰিব পৰা এক্সাৰসাইজ কৰি দেখুৱাম এই এক্সাৰসাইজ কেইটা যদি আপুনি সদায় কৰে তেতিয়াহলে 10 দিনৰ ভিতৰত আপোনাৰ কান্ধৰ বিষ নাইকিয়া হৈ যাব এই ব্যায়াম কেইটা কৰাৰ আগত আমি ৱাৰ্ম আপ কৰি ল'ব লাগিব তাৰ কাৰণে হাতৰ আঙুলি কেইটা কান্ধৰ ওপৰত ৰাখক আৰু এটা লাহেকে ফ্ৰন্ট এণ্ড পিছলে যিমান পাৰে ঠেলি পঠিয়াওক কিলাকুটি দুটা এনেকে লগাই দিয়ক দেন হাত দুখন এনেকে পিছলে ঠেলি দিয়ক যিমান পাৰে পুশ কৰক এতিয়া অকমান এনেকে হাত দুখন শেক কৰক বস এতিয়া আমি ওয়ার্কআউট কেটা কৰিম প্ৰথম ব্যায়ামটো কৰিবলে আমাক লাগিব এখন ওয়াল যেহেতু মই পাৰ্কত ভিডিও বনাই আছো সো মই এই গছডালৰ সহায় লম আপোনালোকে ঘৰত কৰিলে ওয়ালৰ সাপোৰ্ট লব পাৰে নাইবা যদি পাৰ্কত কৰে তেতিয়ালে গছৰ সাপোৰ্ট লব পাৰে মই গছৰ সাপোৰ্ট লৈছো এয়া গছ সিধা হৈছে নেকে হাতখন গছৰ ওপৰত ৰাখিছো সাক স্ট্ৰেইট একদম দেখিছে ন অকমান পিছলে যাম হা যাতে ভালকে ভিজিবল হয় ভালকে দেখি পায় আপোনালোকে এয়া একদম সিধা স্ট্ৰেইট কে ৰাখিছো হাতখন এতিয়া কি কৰিব লাগিব আঙুলি কেটাৰে এনেকে যিমান পাৰে ওপৰলে হাতখন লৈ যাওক ভৰি দুখন আপোনালোকে আৰামছে গছৰ ওচৰলে লৈ আহিব পাৰে ওয়ালৰ ওচৰলে লৈ আহিব পাৰে এনেকে হাতখন 10 সেকেন্ড মান ইয়াতে প্লেস কৰি থব এনেকে হা 1 2 3 4 5 6 7 8 9 and 10 এটা লাহে লাহে তললে নমাই আনক এনেকে এটা সাইডে কৰিলো এতিয়া মই কৰিম লেফটৰ কানে সেম থাকিব আচ্ছা মই পজিশনটো চেঞ্জ কৰি লওঁ লেফট হ্যান্ড ইয়াৰ পিছৰ ব্যায়ামটো কৰিবলে এগেইন আমি ওয়াল নাইবা গছৰ সাপোৰ্ট লব লাগিব কেনেকে কৰিব হেয়া দেখুৱাইছো এনেকে গছৰ সন্মুখত থিয় হৈ লৈছো নাইবা ওয়ালৰ সন্মুখত থিয় হৈ লব আগতে আছিল সাইডত হা এনেকে সাইডত মই হাতখন এনেকে মেলিছিলো এতিয়া মই ফ্ৰন্টত কৰিব লাগিব মানে আপোনাৰ সন্মুখত ওয়ালখন আছে নাইবা গছডাল আছে এতিয়া আপুনি হাতখন এনেকে স্ট্ৰেইট কে ৰাখিব ইয়াত স্ট্ৰেইট হ্যান্ড এতিয়া লাহে লাহে এনেকে ওপৰলে হাতখন উঠাই লৈ যাম যিমান পাৰে ওপৰলে ষ্ট্ৰেচ কৰক আৰু অকমান সময় হোল্ড কৰক এতিয়া তললৈকে নমাই আনক বাও হাতৰ কানে কৰিম সেম থাকিব হাত স্ট্ৰেইট এতিয়া লাহেকে ওপৰলে এনেকে উঠাই লৈ যাওক যিমান পাৰে ওপৰলে লৈ যাওক আৰু এনেকে হোল্ড কৰক 10 সেকেন্ড মান এতিয়া মই যেটো ব্যায়াম কৰি দেখুৱাম সেই ব্যায়ামটোত আপোনালোকে হাতৰ ওপৰত হাত থৈ এনেকে ওপৰলে দাঙি ল'ব লাগিব আপ এণ্ড ডাউন মানে অকমান হোল্ড এণ্ড এগেইন ডাউন এগেইন আপ এণ্ড হোল্ড হেয়া মই বেক সাইডৰ পৰা কৰি দেখুৱাব লাগিব চাওক হাত দুখন এনেকে পিছফাললৈ লৈ আহিছো লেফট হেণ্ডৰ ওপৰত ৰাইট হেণ্ডখন ৰাখিছো এতিয়া লাহেকে মই হাত দুখন এনেকে ওপৰলৈ উঠাই নিম যিমান পাৰো back straight then nomai anok again up
then down. এতিয়া যেটো ব্যায়াম কৰি দেখুৱাম হেতু মই ব্যাক সাইডৰ পৰা কৰি দেখুৱাব লাগিব এই ব্যায়ামটো কৰিবলে লেফট হেণ্ডখন এনেকৈ লৈ গৈছো ওপৰলে ৰাইট হেণ্ডখনেৰে লেফট হেণ্ডখনক এনেকৈ ধৰিব লাগিব দুটা সাইডেৰে কৰিব লাগিব এয়া ব্যাক স্ট্ৰেইট থাকিব কান্ধত খুব ধুনিয়া ষ্ট্ৰেচিং পৰিছে ৰিল্যাক্স নেক্সট মই যেটো ব্যায়াম কৰি দেখুৱাম হে ব্যায়ামটো কৰিবলে আপোনালোকে গছ চকী বিছনা ওয়াল যি ইচ্ছা আপুনি ব্যৱহাৰ কৰিব পাৰে জাস্ট আপোনাক এটা সাপোৰ্ট লাগে কেনেকৈ কৰিব দেখুৱাইছো এনেকৈ সাপোৰ্ট লৈ লব গছ বিছনা চকী ওয়াল টেবল তাৰ পিছত ৰাইট হেণ্ডখন এনেকৈ ঢিলাকৈ এৰি দিয়কচোন পেন্ডুলামৰ নিচিনা আপোনালোকে এনেকৈ ৰাউন্ড কেও মুভমেন্ট এটা দিব পাৰে নাইবা সাইড বাই সাইড জাস্ট আপোনালোকে হাতখন এনেকৈ লুজ কে এৰি দিয়ক shoulder muscle কাৰণে আৰু jointsৰ কাৰণে এয়া বহুতেই বেছি আৰামদায়ক এই ব্যায়াম কেইটা আপুনি দিনত দুবাৰকে কৰিব এবাৰ ৰাতিপুৱা আৰু এবাৰ আবেলি এটা ব্যায়াম আপোনালোকে 5 বাৰকে কৰিব মানে 5টা সেট 5টা ব্যায়াম 5 বাৰকে কৰিলে 25টা সেট হ'ব এই ব্যায়াম কেইটা আপুনি 10 দিন কৰি চাওক 10 দিন বুলি এইকাৰণে কৈছো কাৰণ 10 দিন যদি ৰেগুলাৰ বেসিছত আপুনি এই ওয়ার্কআউট কেইটা কৰে তেতিয়া হলে বহুত ধুনিয়া ৰিজাল্ট দেখিব তেন্তে আজিলৈ আহিছো এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম stay happy and stay healthy love you all